হেল্ল' এভৰিওৱান, ৱেলকাম টু মাই চেনেল। কি খবৰ সকলোৱে? আশা কৰোঁ সকলো ভালে আছে, ভালে থাকক। আজি বহুত দূৰৰ পৰা আহিছে, দাদা আহিছে আৰু বাইদেউ আহিছে। তো এইফালে বাইদেউ আছে আৰু এনেকে আহিলে ডিমাপুৰৰ পৰা আহিছে না? অঁ, ডিমাপুৰ পৰা আহিছে না? ডিমাপুৰৰ পৰা কেনেকুৱা গাড়ী? চব একদম ভাল, ভাল মজা আছে, ভাল আছে। ঠিক আছে, দাদাহঁতে যেনেকৈ বিচাৰিছিলে গাড়ী, যেনেকৈ আমি ভিডিঅ'ত দেখাইছিলোঁ তেনেকৈ পাইছে। আৰু যি কৈছোঁ ডাইৰেক্ট কৈ দিওঁ, ডাইৰেক্ট দেখাই দিওঁ ভিডিঅ'ত, আৰু তেনেকৈ পাইছে, চবটো ঠিক আছে, ঠিক আছে। ইঞ্জিন অ'কে আছে, অ'কে আছে। ছাসপেনশ্যন টায়াৰ ভাল, এইটো যেন অ'কে আছে, অ'কে আছে, ঠিক আছে, ঠিক আছে, ঠিক আছে। তো আপোনালোকে যোনে গাড়ী ল'ব বিচাৰে গম পাইছে, তো ডিমাপুৰ পাইছে, হেপী কাষ্টমাৰ চাবলৈ গ'লে। আৰু কি গাড়ী ল'ব বিচাৰিছে মই দেখাই দিম আপোনালোকক, মহিন্দ্ৰা স্কৰ্পিঅ' বুলি কৈছিলোঁ। তো গাড়ী ল'ব, আমি গাড়ী ডেলিভাৰী দিম এতিয়া। তো আপোনালোকেও ভিডিঅ'টো চাওক, আৰু যদি ভাল পায় তেনেহ'লে লাইক শ্বেয়াৰ কৰিব, কেতিয়া নাপাহৰিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তো আহক, আজি ডেলিভাৰীটো দিলোঁ আমি মহিন্দ্ৰা স্কৰ্পিঅ' বাইদেউহঁতে লৈছে। এয়া বাইদেউ, বাইদেউ ভিডিঅ'ত ল'বলৈ অকণমান লাজ কৰে, কিন্তু বাইদেউ মানে পুৰা ইয়ো টাইপ, পুৰা আহিলে ধুনীয়াকৈ চাহ তাহ খালে, আমাৰ ইয়াত একো চিন্তা কৰা নাই, একদম ধুনীয়া এখন মহিন্দ্ৰা স্কৰ্পিঅ' আমি দিছোঁ আজি। তো একো চিন্তা কৰিব নালাগে, তো অলপ দেখাই মেলি দিছোঁ। তো অলৰেডি আমাৰ ডেলিভাৰী হ'বলৈ হ'ল, তো একো চিন্তা কৰিব নালাগে। এয়া মহিন্দ্ৰা স্কৰ্পিঅ' পুৰা টিপ টপ আছে, তো আমি এতিয়া ডেলিভাৰী দিম। গাড়ী পুৰা টিপ টপ চাই লওক, আৰু আমাৰ ফালৰ পৰা গাড়ী আজি ডেলিভাৰী দিম তেওঁক। পুৰা হেপী কাষ্টমাৰ চাবলৈ গ'লে বাইদেউ, আৰু আমি ডেলিভাৰী দিম, আৰামত দিম গাড়ীখন। আপোনালোকে চাওক, আমাৰ অসমীয়া ফুলাম গামোচাৰে তেওঁক শুভেচ্ছা জনাম। তো ফাইনেল ডেলিভারি হয়ে গেল, তো ফাইনেলি ওলাইছে। অশোক ভাইয়া বাই বাই, বাই বাই, বাই বাই আন্টি, বাই বাই, বাই বাই। তো ফাইনেলি ওলালে এয়া স্কৰ্পিঅ', বাই বাই।